নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি ভাৰতীয় খাদ্য নিগম অৰ্থাৎ ফুড কৰ্পোৰেচন অফ ইণ্ডিয়াত খালী হোৱা 4710টা পদ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছো। ভাৰতীয় খাদ্য নিগমত খালী হৈছে 4710টা পোষ্ট। এই পোষ্টবিলাক হ'ল গ্ৰেড 2, গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পোষ্ট। এই পোষ্টসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদনৰ লাষ্ট ডেট কেতিয়া সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। FCI Recruitment 2022 details. Organization whole Food Corporation of India. Post whole grade 2, 3, 4. Vacancies whole 4,710. Application mode online. Official website whole https://fci.gov.in. এতিয়া সকলোখিনি তথ্য আপোনালোকে এই অফিচিয়েল ৱেবছাইটত গৈ চাব পাৰে। Category wise vacancy whole Category 2 35, Category 3 2521, Category 4 2154, total 4710. Eligibility for FCI Recruitment 2022. The candidates who wish to apply for this recruitment to the Food Corporation of India should have passed 8th, 10th or graduate level from a recognized board. Only then job seekers can apply here. One has to keep an eye on the Food Corporation of India's official website to know the details in this regard. এটা যিসকলে এই পোষ্টবিলাকৰ বাবে এপ্লাই কৰাৰ কথা ভাবিছে তেওঁলোকে যিখন অফিচিয়েল নটিফিকেশ্যন সেই নটিফিকেশ্যনখনত প্ৰতিটো পোষ্টৰ বিপৰীতে থকা এলিজিবিলিটিখিনি চাই ল'ব। ক্লাছ 8 10 গ্ৰেজুৱেটলৈকে ইয়াত পোষ্ট ওলাইছে, গতিকে কোনটো পোষ্টৰ বাবে আপুনি আবেদন কৰিব পাৰিব সেই কথাটো আপোনালোকে নটিফিকেশ্যনখনত ভালকৈ চাই ল'ব। কেটেগৰী ৱাইজ ফিজৰ ক্ষেত্ৰত চাওক, আনৰিজাৰ্ভ OBC EWSৰ বাবে 800 আৰু SC ST PWD ফিমেলৰ বাবে নীল। অৰ্থাৎ এই পোষ্টসমূহৰ বাবে মহিলা পুৰুষ সকলোৱে সমানেই এপ্লাই কৰিব পাৰিব, কিন্তু যিসকল SC ST PWD আৰু ফিমেল হয় তেওঁলোকৰ বাবে এপ্লিকেশ্যন ফিজ নাই। FCI এই পদবোৰৰ বাবে যিসকলে আবেদন কৰিব তেওঁলোকৰ এজ লিমিট চাওক। মেনেজাৰ পদৰ বাবে যদি আবেদন কৰে তেতিয়াহ'লে 28 ইয়াৰ্ছ হ'ব আপাৰ এজ, অৰ্থাৎ 28 ইয়াৰ্ছৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু মেনেজাৰ হিন্দী পোষ্টবিলাক হিন্দী যিসকল আছে তেওঁলোকৰ 35 ইয়াৰ্ছ। এজ ৰিলেক্সেশ্যন নিশ্চয় থাকিব। OBCৰ বাবে 3 ইয়াৰ্ছ, SC STৰ বাবে 5 ইয়াৰ্ছ। ডিপাৰ্টমেণ্টেল FCI এমপ্লয়িজৰ বাবে আপ টু 50 ইয়াৰ্ছ। PWD জেনেৰেলৰ বাবে 10 ইয়াৰ্ছ। PWD OBCৰ বাবে 13 ইয়াৰ্ছ। PWD SC STৰ বাবে 15 ইয়াৰ্ছ। FCI Recruitment 2002 এক্সাম পেটাৰ্ণ কেনেকুৱা হ'ব চাই লওক। ইন ফেজ 1 দ্য টেষ্ট উইল বি অবজেক্টিভ টাইপ মাল্টিপল চইচ কুৱেশ্যন হ'ব। ইচ কুৱেশ্যন উইল কেৰি এন ইকুৱেল 1 মাৰ্ক। ফৰ ইচ ৰং আনচাৰ দেয়াৰ উইল বি এ নিগেটিভ মাৰ্কিং অফ 1/4 of the mark assigned to that question. Next আহিলে if a question is left blank, that is no answer is marked by the candidate, there will be no negative marking for that question. অনলাইন আৰম্ভ হৈছে 27 আগষ্টৰ পৰা আৰু লাষ্ট ডেট হ'ল 26 ছেপ্টেম্বৰ। চেলাৰী আপোনালোকে চাওক 40,000 to 1,40,000ৰ ভিতৰত হ'ব। আৰু চিলেকশ্যন প্ৰচেছ ইতিমধ্যে মই কৈছোঁৱে, অনলাইন টেষ্ট হ'ব লগত ইণ্টাৰভিউ। অফিচিয়েল ৱেবছাইটটো আকৌ চাই লওক https://fci.gov.in। FCI পদসমূহৰ এডভাৰটাইজমেণ্ট যিহেতু সমগ্ৰ ভাৰততে দিয়া হয়, গতিকে জোন হিচাপে দিয়া হয়। আপোনালোকে নৰ্থ ইষ্ট জোনত কি পোষ্ট আছে সেই সম্পৰ্কে ভালকৈ চাই ল'ব নটিফিকেশ্যনখনত। নটিফিকেশ্যনখনৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাত গৈ সম্পূৰ্ণ তথ্যখিনি চাব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।